মুড়ির ঘোষণা। গুৱাহাটীৰ দীপৰ বিলৰ পাৰিপাৰ্শ্বিকতা বৰ্তাই ৰখা সম্পৰ্কে উচ্চ পৰ্যায়ৰ কমিটি এখনে প্ৰতিবেদন যুগুত কৰিছে বুলি বিধানসভাত ৰাজ্য চৰকাৰৰ প্ৰকাশ। আৰু ৰাজ্যৰ বান পৰিস্থিতি ক্ৰমান্বয়ে উন্নত, সাম্প্ৰতিক বানত ৰাজ্যখনত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 86 বৃদ্ধি। নমস্কাৰ, পুৱাৰ বাতৰিৰ সৈতে ষ্টুডিঅ'ত মই অশোক কুমাৰ দাস। এতিয়া বিতং বাতৰি। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে বিশ্ব ব্যাঘ্র দিবস উপলক্ষে কালি নতুন দিল্লীত চলিত বছৰৰ সর্বভারতীয় বাঘ গণনা প্রতিবেদন মুকলি করে। এই উপলক্ষে আয়োজিত অনুষ্ঠানত মোদীয়ে কয় যে প্রায় 3000টা বাঘেৰে ভারত হৈছে বিশ্বৰ সবাতোকৈ নিরাপদ বাঘৰ আশ্রয়স্থলী। বাঘ সংরক্ষণৰ বাবে চৰকাৰৰ সংকল্পৰ বিষয়ে দুহারি মোদীয়ে কয় যে বন্য প্রাণীবিধৰ সুরক্ষার বাবে সকলো সম্ভাব্য ব্যৱস্থা গ্রহণ করা হৈছে। ভাৰতত বাঘৰ সংখ্যা 2967টালৈ বৃদ্ধি পোৱাৰ বাতৰিটোৱে প্ৰতিগৰাকী ভাৰতীয় আৰু প্ৰতিগৰাকী প্ৰকৃতি প্ৰেমিক আনন্দ দিব বুলি তেওঁ কয়। বাঘৰ সংখ্যা 4 বছৰৰ ভিতৰত দুগুণলৈ বৃদ্ধি কৰাৰ বাবে লক্ষ্য লোৱাটো ভাৰতে 2022 চনৰ নিৰ্ধাৰিত সময়ৰ আগতেই আহৰণ কৰিবলৈ সক্ষম হ'ব বুলিও প্ৰধানমন্ত্ৰীয়ে কয়। ইপিনে অসমত বাঘৰ সংখ্যা 190লৈ বৃদ্ধি পাইছে। 2014 বৰ্ষৰ গণনাত অসমত বাঘৰ সংখ্যা আছিল 167টা। শেহতীয়া গণনাৰ মতে মধ্যপ্ৰদেশত দেশৰ ভিতৰতে সৰ্বাধিক সংখ্যক বাঘ আছে। মধ্যপ্ৰদেশৰ 526টা বাঘৰ বিপৰীতে কৰ্ণাটকত আছে 524টা বাঘ। বি ইন ইণ্ডিয়া কমপ্লিটেড দিছ টাৰ্গেট 4 ইয়াৰ্ছ আৰ্লি। দিছ ইজ ওৱান অফ দ্য ফাইনেষ্ট এক্সাম্পল অফ संकल्प से 2014 में भारत में प्रोटेक्टेड एरियाज की संख्या 692 थी, जो 2019 में बढ़कर अब 860 से ज्यादा हो गई। চৰকাৰে কালি অসম বিধানসভাক জনায় যে ইতিমধ্যে বিদেশী হিচাপে ঘোষিত 25 গৰাকী ব্যক্তিৰ ডিটেনশ্যন কেম্পত মৃত্যু হৈছে। কংগ্ৰেছ সদস্য কমলাক্ষ দে পুৰকাষ্ঠ আৰু AIUDFৰ সদস্য আমিনুল ইছলামৰ প্ৰশ্নৰ উত্তৰত সংসদীয় পৰিক্ৰমা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হৈ সদনত কয় যে ৰাজ্যৰ 6টা ডিটেনশ্যন কেম্পত 1100ৰো অধিক লোক আছে। জাপানীজ এনকেফেলাইটিছ সন্দৰ্ভত অগপ সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতাই সোধা আন এটা প্ৰশ্নৰ উত্তৰত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে চৰকাৰে অহা নৱেম্বৰ মাহৰ পৰা এই ৰোগ প্ৰতিৰোধৰ বাবে ব্যাপক টীকাকৰণ অভিযান চলাব। সদনৰ শূন্যকালীন সময়ছোৱাত ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ আন এক প্ৰশ্নৰ উত্তৰত বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যই কয় যে গুৱাহাটীৰ দীপৰ বিলৰ পাৰিপাৰ্শ্বিকতা সম্পৰ্কে উচ্চ পৰ্যায়ৰ কমিটী এখনে এখন প্ৰতিবেদন যুগুত কৰিছে আৰু ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণৰ ওচৰত এই প্ৰতিবেদন দাখিল কৰা হ'ব। ইয়াৰ পূৰ্বে চিণ্ডিকেট ৰাজ আৰু অন্যান্য বিষয়ক লৈ সৃষ্টি হোৱা হুলস্থূলীয়া পৰিৱেশৰ বাবে সদন 15 মিনিটৰ কাৰণে স্থগিত ৰাখিবলগীয়া হয়। যোৱা দেওবাৰে হাৰিয়ানাৰ গুৰুগ্ৰামৰ এখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যুবৰণ কৰা মেঘালয় বিধানসভাৰ অধ্যক্ষ দনকুপাৰ ৰয়ৰ নশ্বৰ দেহ কালি নতুন দিল্লীৰ পৰা বিমানযোগে গুৱাহাটীলৈ অনা হয়। শাৰীৰিক অসুস্থতাত ভুগি থকা দনকুপাৰ ৰয় গুৰুগ্ৰামৰ চিকিৎসালয়খনত যোৱা কিছুদিন ধৰি চিকিৎসাধীন হৈ আছিল। কালি তেওঁৰ নশ্বৰ দেহ গুৱাহাটীৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ পোৱাৰ পাছতে মেঘালয়ৰ শ্বিলঙলৈ লৈ যোৱা হয়। 2008 চনৰ পৰা 2009 চনলৈকে প্ৰয়াত ৰয়ে ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল। শ্বিলঙত আয়োজিত এখন শোকসভাত প্ৰয়াত ৰাজনৈতিক নেতাগৰাকীৰ প্ৰতি ৰাজ্যপাল তথাগত ৰয়, মুখ্যমন্ত্ৰী কনৰাড চাংমাকে ধৰি বিভিন্নজনে শ্ৰদ্ধা নিবেদন কৰে। And I'm quite sure that, see, all voids eventually get filled, but in some ways the void will remain. So that way I commiserate not just with his family, but with the people of Meghalaya also.
অসমৰ সামগ্ৰিক বান পৰিস্থিতি ক্ৰমাৎ উন্নত হৈ আহিছে যদিও সাম্প্ৰতিক বানত মৃত্যু হোৱা লোকৰ সংখ্যা 86লৈ বৃদ্ধি পাইছে। বিগত 37 ঘণ্টাত বানৰ ফলত বৰপেটাত 2জন, কোকৰাঝাৰত 1জন আৰু ধুবুৰীত 1জন লোকৰ মৃত্যু হয়। ইপিনে কালি পুৱাৰ ভাগত ব্ৰহ্মপুত্ৰ নদীৰ নিমাতীঘাট আৰু ধুবুৰীত আৰু ধনশিৰি, জীয়াভৰলী আৰু কুচিয়াৰা নদীৰ কিছু কিছু অংশত নৈৰ পানী বিপদসীমাৰ ওপৰত আছিল। শেহতীয়া বানত ৰাজ্যখনৰ 16খন জিলাৰ 37টা ৰাজহচক্ৰৰ 1,113খন গাঁৱৰ 82,609 হেক্টৰ খেতিপথাৰ ক্ষতিগ্ৰস্ত হৈছে। একেদৰে জিলাকেইখনত 12,24,685গৰাকী লোকৰ বানৰ কবলত পৰিছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকাৰীয়ে কালি সন্ধিয়াৰ ভাগত প্ৰকাশ কৰা বানৰ বিজ্ঞপ্তি অনুসৰি ক্ষতিগ্ৰস্ত অঞ্চলসমূহত 388টা আশ্ৰয় শিবিৰত এতিয়াও 14,727গৰাকী বানাক্ৰান্তই আশ্ৰয় গ্ৰহণ কৰি আছে। ৰাজ্য চৰকাৰে জিলা প্ৰশাসনসমূহৰ জৰিয়তে আশ্ৰয় শিবিৰসমূহত বান সাহায্য বিতৰণ কৰি আছে। বানৰ আতংকৰ পাছত এতিয়া হাইলাকান্দি জিলাৰ কালাচৰা অঞ্চল প্ৰবল খহনীয়াৰ কবলত পৰিছে। বৰ্তমান অঞ্চলটোৰ বহু ঘৰ বাৰী নদীৰ পাৰত বিপদজনক অৱস্থাত থকাৰ বাবে গাঁৱৰ বাসিন্দাসকল নিৰাপদ স্থানত আশ্ৰয় ল'ব লগা হৈছে। শেহতীয়া বানত অঞ্চলটোৰ হাজাৰ হাজাৰ কৃষিভূমি বিনষ্ট হোৱাৰ লগতে ঘৰ দুৱাৰ আৰু মূল্যৱান গছ গছনি বানত জাহ গৈছে। খহনীয়াৰ বিপদজনক অৱস্থাৰ প্ৰতি প্ৰশাসনে প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ নকৰাৰ বাবে স্থানীয় ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে। চিৰাং জিলা ছাত্ৰ সন্থাৰ উদ্যোগত জিলাখনৰ বেমতল ৰাজহচক্ৰৰ অধীনৰ চুভাইজাৰ সামূহিক কেন্দ্ৰত স্থাপিত আশ্ৰয় শিবিৰত বাসুগাঁও, পানবাৰী আৰু ছিডলি আঞ্চলিক ছাত্ৰ সন্থাৰ লগতে বাসুগাঁও শাখা সাহিত্য সভা আৰু মিলন সংঘই খাদ্য সামগ্ৰী প্ৰদান কৰে। 300 লোকে বসবাস কৰা আশ্ৰয় শিবিৰটোত বিশুদ্ধ খোৱা পানী আৰু অনাময় ব্যৱস্থাৰ বাবে বানাক্ৰান্ত ৰাইজে দাবী জনাইছে। দৰং দলগাঁও থানাৰ অন্তৰ্গত চিকনমাটি চাহ বাগিচাৰ কাষেৰে বৈ যোৱা চোকাজানী নদীত সমনীয়াৰ সৈতে দেওবাৰে বিয়লি গা ধুবলৈ গৈ সন্ধানহীন হোৱা চাহ বাগিচাখনৰ মানিক পৰ্জা নামৰ কিশোৰটিৰ মৃতদেহ কালি SDRFএ নৈৰ বুকুৰ পৰা উদ্ধাৰ কৰে। দেওবাৰে আৰক্ষী আৰু স্থানীয় লোকে উদ্ধাৰৰ চেষ্টা চলাইছিল যদিও ব্যৰ্থ হয়। কালি চলোৱা অভিযানত কিশোৰটিৰ মৃতদেহটো উদ্ধাৰ হয়। শেহতীয়া বানত কামৰূপ জিলাৰ সমগ্ৰ নগৰবেৰা অঞ্চলৰ কৃষিপথাৰৰ ব্যাপক ক্ষতিসাধন হৈছে। প্ৰলয়ংকাৰী বানৰ ফলত নগৰবেৰাৰ টোপাবাৰী অঞ্চলৰ শ শ বিঘা খেতিপথাৰ ধ্বংস হোৱাৰ ফলত খেতিয়কৰ মাজত হাহাকাৰৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অঞ্চলটোত একাংশ যুৱ খেতিয়কে কৰা উন্নত জাতৰ বগৰী, কল আৰু পাচলিৰ খেতি বানে উটুৱাই নিয়াৰ ফলত যুৱ খেতিয়কসকল হতাশাত ভুগিবলগা হৈছে। অঞ্চলটোৰ কৃষকসকলৰ এনে দুৰৱস্থাৰ বাবে ভুক্তভোগী কৃষকসকলে চৰকাৰৰ ওচৰত উচিত ক্ষতিপূৰণৰ দাবী তুলিছে। ওদালগুৰি জিলাৰ ডিমাকুচি থানাৰ অন্তৰ্গত 2 নম্বৰ টেংকিবস্তি গাঁৱত দেওবাৰৰ নিশা 500 খেৰিয়া নামৰ এগৰাকী মহিলাক এজন লোকে কুঠাৰৰে ঘপিয়াই হত্যা কৰে। আমাৰ সংবাদদাতাই জনোৱা মতে লাউধা খেৰিয়া ওৰফে লাউধা টপ্পু নামৰ লোকজনে অতিমাত্ৰা মদ্যপান কৰি কাজিয়াত লিপ্ত হৈ নিজৰ খুৰীয়েক 500 খেৰিয়াক ঘপিয়াই হত্যা কৰে। ঘটনা সন্দৰ্ভত ডিমাকুচি আৰক্ষী থানাই অভিযুক্ত লাউধা খেৰিয়া আৰু তেওঁৰ পত্নী চুংৰি খেৰিয়াক আটক কৰে। একাংশ অসাধু ব্যৱসায়ীয়ে লখিমপুৰৰ পৰা বাংলাদেশলৈ বুলি গৰুৰ চোৰাং সৰবৰাহ অব্যাহত ৰাখিছে। লখিমপুৰ আৰক্ষীয়ে কালি 3খন বাহনত অনা 64টা গৰুসহ 8জন লোকক আটক কৰে। সম্প্ৰতি আটকাধীন আটাইকেইজন লোককে জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে আৰু উদ্ধাৰ কৰা গৰুখিনিক খেলমাটিৰ খোৱাৰত ৰখা হৈছে। তিনিচুকীয়া নলনী চাহ বাগিচা প্ৰাথমিক বিদ্যালয়ত ভাৰতীয় জনতা পাৰ্টীৰ তিনিচুকীয়া জিলা সমিতিৰ উদ্যোগত আৰু আন আন স্থানীয় সংগঠনৰ সহযোগত এটা বিনামূলীয়া স্বাস্থ্য শিবিৰ অনুষ্ঠিত কৰা হয়। এই বিনামূলীয়া স্বাস্থ্য শিবিৰত বিজেপিৰ তিনিচুকীয়া জিলা সমিতিৰ সম্পাদক পুলক চেতিয়া, যুৱ মৰ্চা তিনিচুকীয়া জিলাৰ সমিতিৰ সভাপতি শান্তনু দত্ত প্ৰমুখ্যে কেইবাগৰাকীও দলীয় নেতাই অংশগ্ৰহণ কৰে। শিৱসাগৰৰ আমগুৰিত দয়পাটকাই সমাজৰ শিৱসাগৰ জিলা সমিতি উদ্যোগত আৰু স্থানীয় চুলিকফা ব্ৰাদাৰ্ছ ক্লাবৰ সহযোগত আয়োজিত টাই সংস্কৃতিৰ সপ্তাহজোৰা কৰ্মশালাৰ কালি সামৰণি পৰে। 4গৰাকী প্ৰশিক্ষকৰ তত্ত্বাৱধানত শতাধিক চেমনী আৰু কিশোৰ কিশোৰীয়ে টাই ভাষা, সংগীত আৰু নৃত্যৰ কৰ্মশালাত অংশগ্ৰহণ কৰে। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। নিৰ্ধাৰিত সময়ৰ পূৰ্বেই ভাৰতত বাঘৰ সংখ্যা দুগুণলৈ বৃদ্ধি পাব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ঘোষণা।
গুৱাহাটীৰ দীপৰ বিলৰ পাৰিপাৰ্শ্বিকতা বৰ্তাই ৰখাৰ সম্পৰ্কে উচ্চ পৰ্যায়ৰ কমিটি এখনে প্ৰতিবেদন যুগুত কৰিছে বুলি বিধানসভাত ৰাজ্য চৰকাৰৰ প্ৰকাশ। আৰু ৰাজ্যৰ বান পৰিস্থিতি ক্ৰমান্বয়ে উন্নত, সাম্প্ৰতিক বানত ৰাজ্যখনত প্ৰাণ হেৰুওৱা লোকৰ সংখ্যা 86লৈ বৃদ্ধি। পুৱাৰ বাতৰি ইমানতে শেষ হ'ল, নমস্কাৰ।